অকল মই ফেগু বৰুৱা আপোনালোকক স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোৱে। তো আজি আপোনালোকৰ ভিডিঅ'টোত জনাম যে আপোনালোকৰ নতুনকৈ ৰিকুৱাৰমেণ্ট ওলাইছে, ইতিমধ্যে এইটো এডভান্স নটিছ হয় যিটো অফিচিয়েল ন'টিফিকেশ্যনত দিয়া নাই, বাট আপোনালোকৰ অফিচিয়েল ন'টিফিকেশ্যনটো খুব সোনকালে আপোনালোকে পাই যাব, শ্বৰ্টলি আপোনালোকে পাই যাব, নিজৰ নিজৰ মোবাইলত পাই যাব, নিজে ডাউনলোড কৰিব পাৰিব আৰু ডেছক্ৰিপশ্যন বক্সতো পাই যাব। বাট আপোনালোকে এডভান্স নটিছটো জাষ্ট চিম্পলি কৈ দিছোঁ যে এছ এছ চি চি জি এলৰ যিটো কম্বাইন গ্ৰেজুৱেট লেভেল বুলি কোৱা হয় তাৰ ৰিকুৱাৰমেণ্ট ওলাইছে 2019ৰ বাবে। এইটো নিউ পোষ্ট হয়, নিউ ৰিকুৱাৰমেণ্ট। ইয়াত বহুকেইটা পোষ্ট আছে, প্ৰায় 34,000 পোষ্ট ইয়াত দিয়া আছে। আৰু আপোনালোকে যিখিনি নেকি এলিজিবিলিটি ক্ৰাইটেৰিয়া বা কেতিয়াৰ পৰা অনলাইন হ'ব তাৰ বিষয়ে মই অলপ চমুকৈ কৈ দিছোঁ, বাট ফাৰ্ডাৰ ডিছক্ৰিপশ্যন কৰিম মই যেতিয়া অফিচিয়েল ন'টিফিকেশ্যনটো আহিব তেতিয়া মই ভালদৰে আপোনালোক জনাই দিম ক'ত কেনেকুৱা ধৰণৰ কি লাগিব। ইয়াত ফাৰ্ষ্ট অফ অল আমি ইম্পৰ্টেণ্ট ডেটছৰ বিষয়ে কথা পাতিম, যিখিনি কোনটো কেতিয়া ইম্পৰ্টেণ্ট ডেটছ। নম্বৰ ওৱানত দিয়া আছে ডেট অফ এছ এছ চি চি জিএল ন'টিফিকেশ্যন, যিটো অফিচিয়েল ন'টিফিকেশ্যনটো ৰিলিজ দিব 22 অক্টোবৰ 2019। আৰু ইয়াৰ যিটো এপ্লিকেশ্যনৰ অনলাইন ছাবমিশ্যন ডেট হৈছে 22 অক্টোবৰ 2019ৰ পৰাই আৰম্ভ হ'ব, লগতে যিটো এপ্লিকেশ্যনৰ লাষ্ট ডেট এইটো 22 নৱেম্বৰ 2019, অৰ্থাৎ 22 অক্টোবৰৰ পৰা আৰম্ভ হ'ব এপ্লিকেশ্যন ফৰ্ম ছাবমিশ্যন ডেট আৰু 22 নৱেম্বৰত সমাপ্ত হ'ব। আৰু লগতে বিভিন্ন ধৰণৰ এক্সাম অনুষ্ঠিত কৰা হ'ব, ইয়াত প্ৰায় 4টা এক্সাম অনুষ্ঠিত কৰা হ'ব। নম্বৰ ওৱান যিটো টায়াৰ ওৱান এক্সাম, এইটো কম্পিউটাৰ বেছ এক্সামিনেশ্যন হ'ব, যিটো 2 মাৰ্চৰ পৰা 1 মাৰ্চৰ ভিতৰত অনুষ্ঠিত হ'ব পাৰে 2020চনৰ। আৰু লগতে যিখিনি ফাৰ্ডাৰ যিখিনি এক্সাম, সেইখিনি এক্সাম ডেট বাকী অফিচিয়েল ন'টিফিকেশ্যনটো অহাৰ পিছত আপোনালোকে গম পাই যাব। এইটো মই আপোনালোকক আগতে কৈছোঁ যে 34,000তকৈ অধিক পোষ্ট ইয়াত দিয়া আছে। ইয়াত বিভিন্ন ধৰণৰ পোষ্ট দিয়া আছে য'ত পে বেণ্ড হিচাপত আপোনালোকক ভাগ কৰা আছে। পে বেণ্ড ওৱানত দিয়া আছে 5,200ৰ পৰা 20,200লৈকে পে'মেণ্ট কৰা হ'ব, য'ত বিভিন্ন ধৰণৰ পোষ্ট থাকিব, অডিটৰ, একাউণ্টেণ্ট, একাউণ্টেণ্ট, জুনিয়ৰ একাউণ্টেণ্ট, এনেকুৱা বিভিন্ন ধৰণৰ থাকিব। লগতে পে বেণ্ড ওৱান ছেকেণ্ডত দিয়া আছে 9,300ৰ পৰা 34,800লৈকে থাকিব, য'ত বিভিন্ন ধৰণৰ পোষ্ট আছে, আপুনি দেখিব পাৰে এছিষ্টেণ্ট অডিটৰ অফিচাৰ, এছিষ্টেণ্ট ছিলেকশ্যন অফিচাৰ, এনেকুৱা বিভিন্ন ধৰণৰ পোষ্ট আছে, ছাব ইনস্পেক্টৰ, এনেকুৱা বিভিন্ন ধৰণৰ বহুত হাজাৰ হাজাৰ পোষ্ট আছে। তো ন'টিফিকেশ্যনটো অহাৰ লগে লগে কেনেকৈ এপ্লাই কৰিব আৰু কেতিয়া ইয়াৰ কেনেকুৱা এলিজিবিলিটি ক্ৰাইটেৰিয়া লাগে তাৰ বিষয়ে ক'ম। আৰু ডেফিনেটলি আপোনালোকে গম পায় এছ এছ চি চি জি এলৰ ফুল ফৰ্মটো হ'ল কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন বুলি কোৱা হয়, যিটো আপোনালোকক গ্ৰেজুৱেশ্যন বিচাৰিব, যিসকলে নেকি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে বা যিসকলে নেকি গ্ৰেজুৱেশ্যন লাষ্ট ইয়াৰ আছে তেওঁলোকেও হয়তো এপ্লাই কৰিব পাৰিব এই পোষ্টৰ বাবে। বাট জনা জাগলি ক'বলৈ গ'লে ইয়াত গ্ৰেজুৱেশ্যনসকলেহে এপ্লাই কৰিব পাৰিব এছ এছ চি চি জি এলৰ বাবে। তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা ভিডিঅ'টোত, বাকীখিনি ইম্পৰ্টেণ্ট যিখিনি কথা আছিল সেইখিনি ন'টিফিকেশ্যনটো অহাৰ পিছত আপোনালোকক জনাই দিম, অৰ্থাৎ 22 অক্টোবৰ দিনা অফিচিয়েল ন'টিফিকেশ্যনটো ৰিলিজ পাব, মুকলি হ'ব, সেইদিনাখনে আপোনালোকক ভিডিঅ'টোত জনাই দিম। তো এইখিনি আছিল ক'বলগীয়া ভিডিঅ'টো, লাইক কৰক, কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।